খুরে খুরে গরজে সুন্দর হৃদয় আখাবুরে ধুখেলে অজুহাতে পাখি মেলে আমাৰ যিকেইটা কোম্পানীৰ লগত টাইপ হৈছিলে সেই কোম্পানীকেইটাৰ লগত মই ট্ৰানজেকশ্যন কৰিব পৰা নাই। আই এম টোটেলি হেল্পলেছ। ইফ ইউ ডোণ্ট মাইণ্ড লেপটপটো এবাৰ মোক দিব নেকি? কিয়? কি ভাবি আহিছিলোঁ আৰু এতিয়া কি হ'বলৈ গৈ আছে মইতো একোৱেই ধৰিব পৰা নাই। আচ্ছা, তেনেহ'লে কিবা এটা উপায় উলিয়াব লাগিব। মই এটা কথা বুজি পোৱা নাই। কি কথা? আপোনাৰ ডাঙৰ ছোৱালী ৰুণহে? হয়। তেনেহ'লে ৰুণ থাকোঁতে কেনেকৈ আপুনি ঝুনৰ বিয়াৰ কথা ভাবিলে? এয়া চোৱা, মোৰ ইউকেত থকাৰ সময়খিনিৰ ফটো। ৱাও, ইমান ভাল লাগিছে। বলা নহলে তুমি মোৰ লাইব্ৰেৰীটো চাই ল'বা। নো থেংকছ। তুমি কি পঢ়ি, আই মিন তোমাৰ কি ছাবজেক্টৰ ওপৰত ইণ্টাৰেষ্ট আছে? মই ইয়াতে পঢ়াৰ ব্যৱস্থা কৰি দিব পাৰিম। শুনকচোন, মোৰ ইণ্টাৰেষ্টৰ কথা জনাৰ আপোনাৰ একো দৰকাৰ নাই। বা আৰু মোৰ ইণ্টাৰেষ্টৰ বিষয়েও মই আপোনাক জনাব নিবিচাৰোঁ। তুমি চাগে মোক শুনকচোন, আপোনাৰ সৈতে এতিয়া মই বৰ বেছি কথা পাতিব নিবিচাৰোঁ। কিয়? মোৰ ভণ্টিৰ লগত চিনাকি হৈছে নহয়, তাইৰ লগতে কথা বতৰা পাতক নেকি। আপুনি তাইক ভুল নুবুজিব। বায়ো আপোনাক বেয়া ভাবি কথাখিনি কোৱা নাই। একচুৱেলি কালি হৈ যোৱা ঘটনাটোৰ বাবে ইটছ অ'কে, মই এনেও এইবোৰ কথালৈ ব্যস্ত হৈ থকা নাই। বলা, মই তোমাক তোমাৰ ভালপোৱা কিতাপবোৰ দেখাওঁ। বলক। বলা, মই চাই নালাগে, গিনীৰ লগত থাকিব পাৰে। গিনী, গিনী, গিনী! কি মা? অ, তোৰ লগত ৰুণহঁত নাই নেকি? নাইতো, মই মামীৰ লগত কিটচেনতহে আছিলোঁ। জানো, ক'ত মা গ'ল দুজনী? মা ক'ত গৈছিলি? লাইব্ৰেৰীলৈ, ইমান ধুনীয়া ধুনীয়া কিতাপ আছে নহয়। এতিয়া বলা, তোমালোকে ভাতকেইটা খাই লোৱাহি। আহা।
বলা। জুন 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 মা জুন জুন কি হয়েছে তো কি হল জুন জুন কি হয়েছে জুন কি হয়েছে তাই না জানো মা মন মন বেগ শুনে শুন শুন অনুকৃতি কি হয়েছে জুন কি হয়েছে মা অনুকৃতি কি হয়েছে অনুকৃতি অনুকৃতি জুন অনুকৃতি আপনাদের বিশেষ একটু টেনশন লব নালাগে। মই মেডিসিন অল্প প্রেসক্রাইব করে দিছো। আপনাদের ইমিডিয়েট মেডিসিন খিনি পেশেন্টক দিয়া ব্যবস্থা করক। আপনি কেবল হুনকালে তেখেতক ঘরলে যাব পড়া করে দিয়ক, বাকি খিনি কেয়ার আমি নিজে লম। বিশেষ চিন্তা করিব নালাগে, আপনাদের আধা ঘন্টার ভিতরতে তেখেতক লৈ যাব পারিব। বাৰু তাতকে বেছি দেৰিটো নহয়। নাই নহয়, থেংকছ ডক্টৰ। আপুনি অলপ মোৰ লগত আহকচোন। এখেতৰ লগত মোৰ পাৰ্চনেলি ভাল নহ'ব পাৰে, কিন্তু জুনৰ ক্ষেত্ৰত যিখিনি যত্ন লৈছে তাৰ বাবে এওঁ নিশ্চয় উপযুক্তই হ'ব। কিন্তু তেওঁলোকে তেনেকুৱা নকৰিলে কিয় জানে? কিয়? মনৰ সৈতে সিহঁতি অনুকৃতিক বিয়া দি মনক হাত কৰিব খুজিছে। মনক হাত কৰাটো ইমান সহজ কথা নহয়। আজিকালি সকলো কাম আৰু সকলো কথাই একেবাৰে ইজি, যদিহে সঠিক পথেৰে সমাধান কৰে। হেই, কি যে কথাবোৰ ক, কিনো নক'বলগীয়া কথাটো ক'লো। বিয়াৰ পাছত চাম নহয়, মোলৈকে চাগে তোৰ মনত নপৰিব। টেবলেটটো খাই লও। এটা কথা জাননে নাই? দে। কি? আজি কিন্তু মোতকৈ বেছি আন কোনোবাইহে তোৰ কেয়াৰ লোৱা দেখিছো দেই। হ'ব, তোৰ যিটোহে অৱস্থা হৈছিল আমিতো ভয় খাই গৈছিলো, কিন্তু অভিমন্যু তোক সিহঁতৰ ঘৰৰ পৰা লৈ হস্পিটেললৈ লৈ যোৱালৈ যিমানখিনি কৰিলে সেইটো দেখিহে ভাল লাগিছে। বা কথা আগবঢ়াই নাই, এইপিনে আকৌ কেয়াৰ লোৱা ষ্টাৰ্ট হ'লেই। হ'ব আৰু, তই মোক জোকাই থাকিব নালাগে। জোকোৱা নাই নহয়, যিটো সঁচা সেইটোহে কৈছোঁ। প্ৰথমে তোক গাড়ীত নি উঠোৱাৰ পৰা ডক্তৰৰ ওচৰলৈ লৈ যোৱালে মই তেওঁক চাই আছিলোঁ নহয়। তই কি চাই থকা কথা ক'লিবা? তোক চাগে সি লাইক কৰিব ধৰিছে, গম পাইছ? হেই, কি যে কথাবোৰ ক, কিনো নক'বলগীয়া কথাটো ক'লো। বিয়াৰ পাছত চাম নহয়, মোলৈকে চাগে তোৰ মনত নপৰিব।
ভালেই হল দে, তুইও দুয়োকে পছন্দ কৰিছয়ে যেতিয়া। বা তই ইয়াৰ পৰা যাচোন, যা। কিয় যাব লাগে? মোৰ কথাবোৰ শুনি তোৰ সপোন কোঁৱৰৰ কথা ভাবিবলৈ সহজে হৈছে। ফাইনেলি মই ভনী যোৱা এজন পালো আৰু। ঐ, একো ঠিক নাই, তোৰ বেমাৰৰ খবৰ ল'বলৈ আহিও যাব পাৰে। বাপ, প্লিজ তই যাচোন ইয়াৰ পৰা, যা। গৈছোঁ গৈছোঁ। চকুৰ সন্মুখতে কথা গৈ বহুত দূৰে আগবাঢ়িলেগে। ছোৱালী চাব গৈছিলেহে, একে নিশাই নিমন্ত্ৰণ দি বাইদেউ ছোৱালী মাকক আনি বেডৰুম সোমোৱালিহি। কি বাইদেউ এনেকুৱা কৰিছে? নিজে কিবা খবৰ ৰাখিলেহে সকলো কথাকে ময়ে জনাব লাগিব নেকি? মনকো দেখিছো নহয় এদিনীয়া ছোৱালীজনীক ঘৰত গৈ থৈ আহিছে। আৰে, বিয়াৰ একো এটা কথা ভালদৰে ঠিক হোৱাই নাই, এই মানুহবোৰো যে আৰু নহয়। মনেনো কি বিয়া কাম কৰিলে? বিপদৰ সময়ত যদি আমি সহায় নকৰোঁ কোনে কৰিব? কোৱা, তেওঁলোকৰ মানুহ আছে, গাড়ীও আছে, ইচ্ছা কৰিলে তেওঁলোকে নিজে অনুপ্ৰীতিক হস্পিটেল লৈ যাব পাৰিলে হয়। হয়, কিন্তু তেওঁলোকে তেনেকুৱা নকৰিলে, কিয় জানে? কিয়? মনৰ সৈতে সিহঁতি অনুপ্ৰীতিক বিয়া দি মনক হাত কৰিব খুজিছে। মনক হাত কৰাটো ইমান সহজ কথা নহয়। আজিকালি সকলো কাম আৰু সকলো কথাই একেবাৰে ইজি, যদিহে সঠিক পথেৰে সমাধান কৰে। মই এটা কথা বুজা নাই, আপুনি এতিয়াও মই মৌন হৈ থকাৰ বাবে তুমি আচৰিত হৈছা ন? ইমান দিনে মই মানুহবোৰৰ ৰেহ ৰূপবোৰে চাই আছিলোঁ, চাই থাকোঁ আৰু কি কি কৰিব পাৰোঁ। কি কৰিব? এইখন ঘৰত থাকিবলৈ এই সকলোবোৰ কৰি কৰি থাকিব, য'ত আমি আমাৰ প্ৰাপ্য আৰু অধিকাৰ বিচৰা ধৰণে পাই থাকিব পাৰোঁ। তুমিও এবাৰ খবৰ এটা লৈ আহিলে ভাল হ'লহেঁতেন। বেয়াই লাগিছে আমাৰ ঘৰলৈ আহিয়ে ছোৱালীজনীৰ তেনেকুৱা হ'বলৈ পালে। মাকে কথাখিনি সোনকালে জনাম বুলি কৈছিলে, কি বা হ'ল জানো? কিন্তু প্ৰথমতে অনুকৃতিকে পচন্দ কৰিছিল, এতিয়া ইয়াত চিন্তা কৰিবলগীয়া কোনো প্ৰয়োজনেই নাই। তথাপিও দিয়কচোন আৰু, সিহঁত দুইটাৰে এংগেজমেণ্টটো কৰি থ'ব লাগিব, তেতিয়াহ'লে পিছৰ চিন্তাবোৰ আমি নকৰিলেও হ'ব। হেৰা, কথা এটা মন কৰিছানে? কিনো? ল'ৰাঘৰৰ পৰিয়ালটো বেছ নম্ৰ আৰু অমায়িক, তাত গৈও ভাল লাগিল। মাত্ৰ কি, আমাৰ নাতিনীজনীৰ গাটো হঠাৎ বেয়া লগাটো। বেয়াৰ লগতে ভাল কথা এটাও হৈছে দিয়ক। কেনেকুৱা? সেইখিনি সময়ত ল'ৰাজনে জোনৰ প্ৰতি যিখিনি মৰম দেখুৱালে, কেয়াৰ দেখুৱালে, তাৰ পৰা কিন্তু এটা কথা নিশ্চিত যে ল'ৰাজন জোনৰ কাৰণে উপযুক্তই হ'ব। গতিকে সঠিক সময়ৰ ভিতৰত সিদ্ধান্ত এটা ল'ব লাগিব। মাকে কথাখিনি সোনকালে জনাম বুলি কৈছিলে, কি বা হ'ল জানো? কিন্তু প্ৰথমতে অনুকৃতিকে পচন্দ কৰিছিল, এতিয়া ইয়াত চিন্তা কৰিবলগীয়া কোনো প্ৰয়োজনেই নাই। তথাপিও দিয়কচোন আৰু, সিহঁত দুইটাৰে এংগেজমেণ্টটো কৰি থ'ব লাগিব, তেতিয়াহ'লে পিছৰ চিন্তাবোৰ আমি নকৰিলেও হ'ব। কিন্তু ইমানবোৰ যা যোগাৰ এতিয়া একেদিনাই কেনেকৈ কৰিব? সকলো সম্ভৱ হ'ব, মোৰ নাতিনীৰ এংগেজমেণ্টৰ সকলো দায়িত্ব মই নিজেই ল'ব পাৰিম। তেন্তে গীতক কথাটো জনাওক,
আহা, কথাটো আমি আলোচনাহে কৰিছো, লাহে ধীৰে জনাম দিয়া। কচোন মা, লোৱা। মা, আজি মই অলপ সোনকালে অফিচ যাব লাগিব। কিয়? ইম্পৰ্টেণ্ট কাম কেইটামান আছে। কিন্তু আজি ভাত খাই নাযাওঁ দিয়া, বাহিৰতে কিবা এটা খাই লওঁ। হয় নেকি? অ, তুমি এতিয়াই যাবা নেকি? ওলামে, আৰু আধা ঘণ্টামান আছো। কিয়? ছোৱালীজনীৰ খবৰ এটা লৈ আহিব লাগিছিল। তুমি ফোন কৰা নাই নেকি? কালি এবাৰ খবৰ লৈছিলো, কিন্তু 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 কি আকৌ কিবা মনে